খুবই ধুনীয়া গোটেইখিনি হেনব পৰা চাব ফেলে কপৌফুল খুব ধুনীয়াকৈ কৰা হৈছে টছত পাতবোৱা এই ধুনীয়া যোৰা আপোনালোকে ল'ব পাৰিব 10,200 টকা খুবেই ধুনীয়া আছে ষ্টেণ্ডাৰ্ড আৰু ইয়াৰ মানে কোৱালিটিটো কি আপোনাৰ বহুত বেষ্ট কোৱালিটি বুলিয়ে ক'ম আৰু যিটো হেৰি একদম পাতলা মেখেলাখনহে আপোনালোকে কালি খালি চিলাই ল'ব লাগিব পাতলা আৰু কাপোৰযোৰ অকণমান ইউনিক দেখিব দশত পাত বোৱা যদি ভাল পাইছে স্ক্ৰীনশ্বট লৈ আমাৰ যোগাযোগ কৰিব পাৰে আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এইযোৰ হৈছে খুব ধুনীয়া চেমি নুনি যোৰা আমি গুৱাহাটীত বহুতখিনি ভাল ভাল কাপোৰে দি থোৱা আছে কিন্তু ইয়াত সিহঁতে সময় নাপায় যে আৰু এইযোৰ খুব ধুনীয়া আছে ৰেডি টু ৱেৰ নকৰাকৈ 3,300 ৰুপিছত ল'ব পাৰিব খুবেই ধুনীয়া চেমি নুনি খুব ধুনীয়া কিন্তু গৰমত পিন্ধিবলৈ ভাল হ'ব এইযোৰ হৈছে চেমি নুনি খুবেই ধুনীয়া এক ল'ব পাৰিব 3,300 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ মেখেলাখন চাগে বহুত অলপ নাই বহুত কম ঠিক আছে 3,300 ৰুপিজত ল'ব পাৰিব আৰু এইযোৰা হৈছে ধুলাই পাটৰ ইয়াত অকণমান ক'ৰবাত দাগ দোগ আছে বুলি কৈছে মই কিন্তু দেখা নাই ধুলাই পাটৰটো ধুই পিন্ধিব পাৰিব বাৰে বাৰে কোনোবা যদি ভাবিছে গৰমত আৰামকৈ পিন্ধিম ল'ব পাৰিব 1,750 ৰুপিজ 1,750 টকাত ল'ব পাৰিব আৰু এইখন হৈছে আমাৰ দেউৰী মেখেলা বহুত দিনৰ পৰা দেখাম বুলি ভাবি আছিলোঁ দেউৰী মেখেলা আৰু এইখন কিন্তু আমাৰ ইউনিটটো আছে নামচাইতে হয় ইয়াতে হ'ব ব্লাউজ পিচ আৰু চেমি নুনি আৰু এইফালে হৈছে